নমস্কার দ্রুত সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি দীঘলীপুখুৰী পাৰত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা দীঘলীপুখুৰী পাৰত থকা এখন পদপথৰ দোকানৰ পৰা সূত্ৰপাত ঘটে অগ্নিকাণ্ডৰ এখন দোকান সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে আৰু আন দুখন দোকানতো জুই লাগে অগ্নি নিৰ্বাপক বাহিনী নিৰ্বাপিত কৰে জুই এজন লোক অগ্নিদগ্ধ হৈছে এই ঘটনাত মেট্ৰিকৰ প্ৰমাণ পত্ৰ জালিয়াতিৰ নামত উৎকোচ লৈ গ্ৰেপ্তাৰ সেবাৰ দুই বিষয়ে সেবাৰ কাৰ্যালয়ৰ পৰা হাতে লৈতে গ্ৰেপ্তাৰ কৰা হৈছে দুৰ্নীতি নিবাৰকৰ দ্বাৰা গ্ৰেপ্তাৰ পঞ্জীয়ন শাখাৰ ভাৰপ্ৰাপ্ত অধীক্ষক দীনবন্ধু কলিত আৰু সহকাৰী অধীক্ষক সৈয়দ আৰিছুদ্দিন আহমেদ সেবাৰ কাৰ্যালয়ত পুৱা এঘাৰ বজাৰ পৰা অভিযান চলাই মুখ্যমন্ত্ৰী দুৰ্নীতি নিবাৰক শাখাই ছহেজাৰ টকা সহ দুই বিষয়ক হাতে লোতে গ্ৰেপ্তাৰ কৰাৰ পিছতে সন্ধিয়া সাত বজালৈকে অভিযান চলায় বহু নথি পত্ৰ জব্দ কৰে দুৰ্নীতি নিবাৰক শাখাই নগদ ছহেজাৰ পাঁচশ টকাও জব্দ কৰে ঘোষ লৈ গ্ৰেপ্তাৰ হোৱা সেবাৰ সহকাৰী অধীক্ষক সৈয়দ আৰিছুদ্দিন আহমেদৰ বাসগৃহত অভিযান দুৰ্নীতি নিবাৰকৰ এটা দলে কমলপুৰৰ বাসগৃহত চলাই অভিযান শুকুৰবাৰে গ্ৰেপ্তাৰ হৈছিল সেবাৰ পঞ্জীয়ন শাখাৰ সহকাৰী অধীক্ষক আৰিছুদ্দিন আহমেদ শুকুৰবাৰে ৰহাত জব্দ হৈছে বৃহৎ পৰিমাণৰ বাৰ্মিজ চুপাৰি এখন ডাম্পাৰত লুকাই অনা প্ৰায় পোন্ধৰ লাখ টকাৰ বাৰ্মাজ চুপাৰি জব্দ কৰা হৈছে ডিমাপুৰৰ পৰা গুৱাহাটীলৈ আনি আছিল চুপাৰিখিনি ঘটনা সম্পৰ্কত এজন লোককাঠক হৈছে আৰক্ষীয়ে বান ভূমিস্খলনত বিধ্বস্ত ছিকিমলৈ কেন্দ্ৰ চৰকাৰৰ চৌৰাল্লিছ দশমিক আঠ কোটি টকাৰ পুঁজি জলপ্ৰলয়ে চল্লিছ জনৰ মৃত্যুৰ বিপৰীতে সন্ধানহীন হৈ আছে শতাধিক লোক যুদ্ধগতিত অব্যাহত আছে এছ ডি আৰ এফ এন ডি আৰ এফৰ অভিযান এক নৱেম্বৰৰ পৰা ৰাজ্যত অনুষ্ঠিত হ'ব খেল মহাৰণ এই খেল মহাৰণৰ লগ' জাৰ্চি আৰু থিম ছং মুকলি কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই দহ জানুৱাৰীলৈ অনুষ্ঠিত হ'ব খেল মহাৰণ ৰাজ্যৰ সাতাইছ হাজাৰ গাঁৱত অনুষ্ঠিত হ'ব খেল মহাৰণ শিক্ষা সেতু এপত নব্বৈ শতাংশ শিক্ষক আৰু ছাত্ৰৰ উপস্থিতি উপলব্ধ হৈছে বৰপেটাত শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৰ মন্তব্য প্ৰতিখন বিদ্যালয়ৰ শিক্ষক ছাত্ৰৰ উপস্থিতি এতিয়াৰে পৰা মোবাইলৰ জৰিয়তে গম পোৱা যাব শান্তিৰ নবেল বঁটা ঘোষণা কৰিলে ছুইডিছ একাডেমীয়ে ইৰাণৰ কাৰাৰুদ্ধ নাৰ্গিছ মহম্মদীলৈ দুহেজাৰ তেইছ বৰ্ষৰ শান্তিৰ নবেল বঁটা আগবঢ়োৱা হৈছে একাৱন্ন বছৰীয়া মানৱ অধিকাৰ কৰ্মী নাৰ্গিছে নাৰীক কৰা শোষণ বঞ্চনাৰ বিৰুদ্ধে সংগ্ৰাম চলাই আহিছিল ৰঙিয়াৰ সমীপৰ দুৱাৰকুচি চোৰৰ তাণ্ডৱ চোৰে লুটি নিলে কেইবা লক্ষাধিক টকাৰ সামগ্ৰী দুৱাৰকুচিৰ দৈনিক বজাৰত থকা কাপোৰ গেলামালৰ দোকানকে ধৰি কেইবাখনো দোকানত লুটপাট চলাই কেইবা লক্ষাধিক টকাৰ সামগ্ৰী চোৰে লৈ যায় নগাঁৱত এগৰাকী ছাত্ৰীক অপহৰণৰ চেষ্টা ই ৰিক্সা চালকৰ ই ৰিক্সাৰে ঘৰলৈ গৈ থকা অৱস্থাত ছাত্ৰীগৰাকীৰ মুখত চেতনানাশক দ্ৰব্য প্ৰয়োগ কৰি অপহৰণৰ চেষ্টা চলায় ই ৰিক্সা চালক আৰু আন এজন সহযোগীয়ে অপহৰণৰ চেষ্টা চলাইছিল অচেতন অৱস্থাত উদ্ধাৰ কৰা হয় কিশোৰীগৰাকীক ন অক্টোবৰত অসম প্ৰদেশ কংগ্ৰেছৰ ধুমুহা পদত্যাগ কৰিব প্ৰদেশ কংগ্ৰেছৰ শীৰ্ষ বিষয়ববীয়াই একাংশ শীৰ্ষ নেতা আৰু বিধায়কৰ বিৰুদ্ধে ক্ষোভ একাংশ নেতাৰ বিজেপিৰ অমৃত কলহ যাত্ৰাত অংশ লৈছিল তিনি কংগ্ৰেছী বিধায়কে ভূপেন বৰাক দিল্লীলৈ তলব ৰাহুল গান্ধী লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছত বিসম্বাদ অসন্তুষ্ট কংগ্ৰেছ নেতা ৰাণা গোস্বামীৰ বিস্ফোৰণ জিতেন্দ্ৰ সিঙলৈ ক্ষোভ উজাৰি ৰাণা গোস্বামীৰ মেইল দল বিৰোধী কংগ্ৰেছী বিধায়কৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ দাবী অমৃত কলহ যাত্ৰাই কংগ্ৰেছত লগাইছে কেৰু অমৃত কলহত অংশ লোৱা বিধায়কৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ দাবী কংগ্ৰেছত দুই তাল মৰা নেতা নালাগে বুলি মন্তব্য গোস্বামী ভূপেন বৰাকো ফোনযোগে দাবী ৰাণা গোস্বামী কংগ্ৰেছে খুলিছে কংগ্ৰেছৰ মুখা কংগ্ৰেছত আছে বিজেপিৰ বহু এজেণ্ট নিশা হলে মুখ্যমন্ত্ৰীৰ ঘৰলৈ যায় একাংশ কংগ্ৰেছী এই তাৎপৰ্যপূৰ্ণ মন্তব্য এ আই ডি এফৰ বিধায়ক ৰফিকুল ইছলামৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাকো তীব্ৰ কটাক্ষ ৰফিকুলৰ নিলম্বিত হ'ব পাৰে কংগ্ৰেছৰ তিনি বিধায়ক কংগ্ৰেছৰ পৰা ভাস্কৰ বৰুৱা আব্দুল বাটেন খান্দেকাৰ আৰু ৰকিবুদ্দিন আহমেদক নিলম্বনৰ সম্ভাৱনা বিজেপি চৰকাৰে আৰম্ভ কৰা অমৃত কলহ যাত্ৰাত অংশগ্ৰহণ কৰি দলীয় ৰোষত পৰাৰ সম্ভাৱনা আছে তিনি কংগ্ৰেছ বিধায়কৰ নেৰানেপেৰা বৰষুণৰ পাছতেই জলমগ্ন হৈ পৰে গুৱাহাটী পি বৰুৱা ৰোড ৰুক্মিণী গাঁও হাতীগাঁও ভি আই পি ৰোড জটীয়া কাহিলীপাৰা উদালবাকৰাৰ বহুকেইটা অঞ্চল বুৰিল বানত বানৰ পিছতে হাহাকাৰ মহানগৰবাসীৰ ঠায়ে ঠায়ে একাঠো এককাল পৰ্যন্ত পানী পানীত ওলাই যাব নোৱাৰা অৱস্থা মহানগৰবাসীৰ কৃত্ৰিম বানৰ ফলত বিদ্যালয় আৰু কামলৈ ওলাই যোৱা লোকসকল পৰিছে অসুবিধাত কৃত্ৰিম বানৰ লগতে ৰাজপথৰ বিধ্বস্ত অৱস্থাত এতিয়া যমৰ যাতনা ভুগিবলগীয়া হৈছে গুৱাহাটীবাসীয়ে পথৰ মাজত থকা গাঁতৰ বাবে ঘটিব পাৰে ভয়ংকৰ ঘটনা পুনৰ কৃত্ৰিম বানত বুৰিল গুৱাহাটী মহানগৰী জুৰদৰ উৰণ সেতুৰ তলত কৃত্ৰিম বানৰ ফলত হাহাকাৰ পৰিস্থিতি অনিল নগৰ নবীন নগৰ দুদিন ধৰি আছে পানীৰ তলত বামুণী মৈদামত ভূমিস্খলন শিলচৰত আয়কৰ বিভাগৰ অভিযান দুটা ব্যৱসায়িক প্ৰতিষ্ঠানত আয়কৰ বিভাগৰ অভিযান মূলচান বৈদ্যৰ ব্যৱসায়িক প্ৰতিষ্ঠানত অভিযান কুণ্ডাল মাল চৌধুৰী ব্যৱসায়িক প্ৰতিষ্ঠানতো অভিযান দিল্লীৰ পৰা অহা আয়কৰ বিভাগৰ অভিযান শিলচৰত থকা চামৰাৰ গুদামত অভিযান মূলচান আৰু কুণ্ডালক শিলচৰ বিমানবন্দৰৰ পৰা আটক অৰ্ধসামৰিক বাহিনী মোতায়েন কৰি চলাইছে অভিযান ৰামনগৰ লুনিয়া ট্ৰেডিং নামৰ প্ৰতিষ্ঠানটো অভিযান চেনীৰ পাইকাৰী ব্যৱসায়ৰ নামত ভয়ংকৰ বেমেজালি
গুৱাহাটী মহানগৰীত দুই দিন দুপৰতে চাঞ্চল্যকৰ চেইন চুৰি ঘটনা কুমাৰপাৰাত গেটৰ সন্মুখৰ পৰাই দুৰ্বৃত্তই কাহিনীৰে চেইন কিবা কথা সোধাৰ চলেৰে থপিয়াই নিয়ে ডিঙিৰ চেইন মহানগৰীৰ ৰাজগড়ত বানৰ ভয়ংকৰ পৰিস্থিতি বানত কেইবা ঘণ্টা ধৰি আবদ্ধ স্কুল বাছ ৰছী লগাই টনা হয় আবদ্ধ স্কুল বাছ আন এখন বাছেৰে বাছখনক টানি নিয়াৰ চেষ্টা মহানগৰী পাঠকুৱাৰী হাতগাঁও সংযোগী পথত কৃত্ৰিম বান ফলত পথটোৰ গাতে লাগি থকা এছ এফ এছ স্কুল এদিনৰ বাবে বন্ধ ঘোষণা কৰে বিদ্যালয় কৰ্তৃপক্ষই বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰী অহা যোৱাৰ অসুবিধাৰ সন্মুখীন হোৱাৰ লগতে ঘৰৰ পৰা ওলাই যাব পৰা নাই সাধাৰণ জনতা কৃত্ৰিম বানত আবদ্ধ মহানগৰবাসী বহু ঠাইত জলবন্দী কেইবাটাও পৰিয়াল কেইবাটাও জলবন্দী পৰিয়ালক উদ্ধাৰ এছ ডি আৰ এফৰ চৌদিশে হাহাকাৰ পৰিৱেশ ছিকিমৰ তিষ্টা নৈৰ বানত মৃত্যুৰ সংখ্যা 22 জনলৈ বৃদ্ধি এতিয়াও সন্ধানহীন 22 সেনা জোৱানসহ 103 জন লোক বানৰ প্ৰায় 300 বাসগৃহ 11খন দলং সম্পূৰ্ণৰূপে বিধ্বস্ত এন ডি আৰ এফ এছ ডি আৰ এফ আৰক্ষী প্ৰশাসনৰ উদ্ধাৰ অভিযান অব্যাহত তিষ্টা নৈৰ প্ৰলয়ংকাৰী বানে 11খন দলং উটুৱাই নিয়ে ইয়াৰে মংগন জিলাতে 8খন দলং উটুৱাই নিয়ে বানে নামচিত 2খন দলং আৰু গেংটকত 1খন দলঙৰ বিস্তৰ ক্ষতিসাধন 4 ক্ষতিগ্ৰস্ত জিলাত 277টা বাসগৃহৰ লগতে পানী পাইপলাইন নলা নৰ্দমা পাইপ ধ্বংস হৈছে গুৱাহাটী মহানগৰীত পুনৰ দিন দুপৰতে চাঞ্চল্যকৰ চেইন চুৰিৰ ঘটনা সংঘটিত হৈছে কুমাৰপাৰাৰ গেটৰ সন্মুখত কাঢ়ি লৈ যায় এগৰাকী ব্যক্তিৰ সৈতে কথা পতাৰ চলেৰে সোণৰ চেইন চহৰ লোমহৰ্ষক ডকাইতি ডকাইতৰ আক্ৰমণত আহত হৈছে এগৰাকী মহিলা মহিলাগৰাকীৰ নাম হৈছে অঞ্জু তামুলী মৰিকলঙৰ কেউজ নগৰত সংঘটিত হৈছে ডকাইতি কাণ্ড নলবাৰী চিকিৎসা মহাবিদ্যালয়ৰ গাফিলতে প্ৰাণ গ'ল কণমানী ছাত্ৰীয়ে এণ্টিভেনম নোপোৱাৰ বাবে কণমানীজনীৰ মৃত্যুৰ অভিযোগ ঘৰৰ বাহিৰলৈ যাওঁতে সাপে দংশন কৰিছিল ছাত্ৰী ঈশানিকাই চুব এণ্টিভেনমৰ অভাৱত শিশুৰ মৃত্যুৰ ঘটনাৰ তদন্ত ঘোষণা এন এম চি এইচৰ অধ্যক্ষ ঘোষণা কৰিছে তদন্ত শুকুৰবাৰে ভিতৰতে প্ৰতিবেদন দাখিল কৰিব লাগিব এই দুৰ্ভাগ্যজনক ঘটনা সন্দৰ্ভত প্ৰতিক্ৰিয়া অধীক্ষক ডাক্তৰ মাধৱ ৰাজবংশীয়ে এন এম চি এইচত ভেণ্টিলেটৰৰ সুবিধা নাই ফলত সংকটজনক ৰোগীক চিকিৎসা কৰিব পৰা নাযায় ইফালে কণমানীৰ মৃত্যু কেন্দ্ৰ কৰি উত্তেজনা অব্যাহত আছে মজুত থকাৰ পিছতো কিয় দিয়া নহ'ল এণ্টিভেনম সকলোৰে প্ৰশ্ন এন এইচ এমত সংঘটিত বৃহৎ কেলেংকাৰী তদন্ত নিৰ্দেশ দিয়া হৈছে 700 কোটি টকাৰ কেলেংকাৰী তদন্ত নিৰ্দেশ দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে ৰাজ্যৰ মুখ্য সচিব তথা দুৰ্নীতি নিৰীক্ষণ আৰু নিবাৰণ শাখাক কেলেংকাৰী তদন্তৰ নিৰ্দেশ যোৰহাটৰ অনুপমা দত্তৰ মৃত্যুৰ নতুন মূল ছমাহ পূৰ্বলৈকে এজন যুৱকে খাদ্য যোগান ধৰিছিল বৃদ্ধাগৰাকীক হঠাৎ খাদ্য যোগান বন্ধ কৰিছিল অনুপমা দত্তৰ কন্যাই খাদ্য আৰু ঔষধৰ অভাৱতে অনুপমা দত্তৰ মৃত্যু হোৱাৰ সন্দেহ যোৰহাটৰ ধোৱা পুখুৰী বিচনাতে গেলি পচি যোৱা অৱস্থাত উদ্ধাৰ হোৱা বৃদ্ধা অনুপমাৰ মৃত্যুক লৈ পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য এখন হোটেলৰ স্বত্বাধিকাৰী জিন্তু হাজৰিকাক দৈনিক দুসাজকৈ খাদ্য যোগান দিয়াৰ বাবে চুক্তিবদ্ধ কৰিছে অনুপমা দত্তৰ কন্যাই খাদ্য যোগানৰ দায়িত্ব দিছিল যুৱকজনক খাদ্য যোগানৰ বাবে ঘৰত সোমাবলৈ দিয়া হোৱা নাছিল জিন্তুক নিতৌ খিৰিকীৰে খাদ্য যোগান ধৰিছে আনকি গেট পাৰ হৈ জিন্তুৱে খাদ্য যোগান ধৰিছিল পিছে ছমাহৰ পূৰ্বে হঠাৎ খাদ্য যোগান বন্ধ কৰিবলৈ দিয়া হ'ল অনুপমা দত্তৰ কন্যাৰ দ্বাৰা উল্লেখযোগ্য যে 3 সন্তানৰ মাহিমাক আছিল অনুপমা দত্ত মাহিমাক হোৱাৰ বাবে অনুপমা দত্তক অৱজ্ঞা কৰিছিল নেকি বুলি প্ৰশ্ন উত্থাপন কন্যা পুত্ৰই মাহিমাকক অৱজ্ঞা কৰাৰ অভিযোগ নো এণ্ট্ৰিত প্ৰৱেশ কৰিবলৈ নিদিয়াৰ বাবে আৰক্ষীক প্ৰহাৰ কৰিবলৈ উদ্যত হোৱাৰ অভিযোগ নিজকে অধিবক্তা বুলি পৰিচয় দিয়া 2 যুৱকৰ বিৰুদ্ধে ডিব্ৰুগড়ৰ নিৰ্মীয়মান অভাৰব্ৰিজৰ সমীপত আৰক্ষীক উভতি ধৰা এই 2 যুৱকে আৰক্ষীৰ বেহু ফালি পলায়ন কৰিবলৈ সক্ষম হয় ভুৱা নথিপত্ৰৰে পাছপৰ্ট উলিওৱাৰ অভিযোগেৰে আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে ডিফুত এই ঘটনা সংঘটিত হৈছে ভুৱা নথিপত্ৰৰে পাছপৰ্ট উলিওৱাৰ অভিযোগ এওঁলোকৰ বিৰুদ্ধে কেইবাজনকো আটক কৰিছে নিচাজাতীয় কফ চিৰাপ জব্দ কৰা হৈছে নিচাজাতীয় কফ চিৰাপ জব্দ কৰা হৈছে আৰু মইজুল ইছলাম ওৰফে আৰিফ আহমেদ নামৰ লোকজনে দ্বাৰা এই নিচাজাতীয় কফ চিৰাপ জব্দ কৰা হৈছে 30 লাখ টকাৰ নিচাজাতীয় কফ চিৰাপ কৰিমগঞ্জত জব্দ কৰা হৈছে অসম ত্ৰিপুৰা সীমান্তৰ পৰা জব্দ কৰা হৈছে নিচাজাতীয় কফ চিৰাপ ডিব্ৰুগড়ত লাভ জেহাদৰ অভিযোগ প্ৰায় এমাহ ধৰি সন্ধান নাই 16 বছৰীয়া এগৰাকী কিশোৰীৰ এগৰাকী যুৱকে প্ৰলোভনেৰে যুৱতীগৰাকীক অপহৰণ কৰা সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালবৰ্গ ধিঙত এক ঘটনা সংঘটিত হৈছে গছত ওলমি থকা অৱস্থাত এগৰাকী ব্যক্তিৰ মৃতদেহ উদ্ধাৰ হোৱাৰ ঘটনাই যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছে গছত ওলমি থকা অৱস্থাত প্ৰত্যক্ষ কৰে লোকে তাত স্থানীয় ৰাইজে আৰু স্থানীয় ৰাইজে খবৰ দিয়া আৰক্ষীৰ লোকক ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী বঙাইগাঁৱত
আয়কর বিভাগের অভিযান প্রতিষ্ঠিত ব্যবসায়ী অক্ষয় চান ওরফে আখিয়া চান্দর বাসগৃহত আয়কর বিভাগে অভিযান চলাই পুয়ার ভাগের অভিযান চলাইছে। আয়কর বিভাগে কর ফাঁকি দিয়ার অভিযোগত আয়কর বিভাগের অভিযান প্রায় বারোজনীয় আয়কর দলের অভিযান পূর্বর এস আই কেলেঙ্কারি গোচরতো অভিযুক্ত আছে আখিয়া চান্দ। গোয়ালপাড়া সিএম ভিজিলেন্সর অভিযান গোয়ালপাড়া পৌরসভার বটলিং প্লান্টর কামর দুর্নীতি তদন্ত করবলে উপস্থিত সিএম ভিজিলেন্সর দলটো পৌরসভায় 1,11,86,800 টাকা ব্যয়ের নির্মাণ করেছিল বটলিং প্লান্ট। মেঘালয় বর্ণিহাটত জব্দ হয়েছে চোরাং সোণ, 7খনক সোণর বিস্কুট জব্দ করার আরক্ষী আটক করে দুটা চোরাং সোণ সরবরাহকারীক মোবাইল ফোন আর নগদ 10,000 টাকা জব্দ করবলে সক্ষম হয় বর্ণিহাট আরক্ষী। 2005-2006 এন এইচ এমত সংঘটিত হয়েছে ব্যাগুম কেলেঙ্কারি, ইতিমধ্যে সরকার মুখ্য সচিব আর দুর্নীতি নিবারক শাখাক তদন্তর নির্দেশ দিয়া হয়েছে। আমগুড়ি নবনির্মাণ কার্যালয়ত এই দুর্নীতি সংঘটিত হয়েছে। উল্লেখনীয় যে উপস্বাস্থ্য কেন্দ্র নির্মাণের নামত ঔষধ ক্রয়, চিকিৎসালয়, আন্তঃগাঁথনি নির্মাণের নামত এই কেলেঙ্কারির অভিযোগ উত্থাপিত হয়েছে। দক্ষিণ শালমরা মানকাছর জেলা পুনের সংঘটিত হয়েছে মরেল পুলিশিংয়ের ঘটনা। রাজহুয়া স্থানত বিদ্যুতের খুঁটাত বান্ধি এগারী মানসিক রোগীক উপর্যুপরি প্রহার করার ভিডিও এটা ভাইরাল হয়ে পড়েছে। শিলচর মেডিকেল কলেজত শিশু চুরি করবলে আটক হয়েছে দুগারী মহিলা, মেডিকেল কলেজের প্রসূতি ওয়ার্ডের শিশু চুরির চেষ্টা চলায় হাতে এলোতে আটক হয়েছে দুগারী মহিলাসহ এজন যুবক, তিনিওকে রাইজে আটক করে আরক্ষীক সমজাই। লক্ষিমপুর ড্রাগস সরবরাহকারী আর ড্রাগস আসক্ত মরিয়া মরিয়া হত্যা করে তাবিদ হুসেন চৌধুরী নামের যুবকজনক মৃতদে নদীত পেলাই দিয়ার অভিযোগ। এই সন্দর্ভত তাবিদর পরিয়ালে মুঠ 7জনের বিরুদ্ধে এজাহার দাখিল করেছে। আরক্ষী তিনিটা অভিযুক্তক আটক করেছে। লঙ্কা ইসলাম বস্তি প্রাথমিক বিদ্যালয়ত মধ্যাহ্ন ভোজনের নামত অনিয়মের অভিযোগ। পোকে ধরা চাউলের ভাত আর পনির চারি ভাগের এভাগ ছাত্র ছাত্রীক দিয়াকৈ অভিভাবকে বৃহস্পতিবারে স্কুলের বাহির উত্তপ্ত পরিস্থিতি সৃষ্টি করে এই অনিয়মের ব্যবস্থা গ্রহণের দাবি জানাইছে রাইজে। অব্যাহত আছে বোয়ারী নিরুদ্দেশের ঘটনা। এবার শিবসাগর জয়সাগর আরক্ষী চকীর অন্তর্গত রূপহী বিল নতুন গাঁর বিপ্লব গগৈর পত্নী মৌসুমী গগৈ বিগত এসপ্তাহ ধরে নিরুদ্দেশ হয়ে আছে। স্বামীর ওসরে ট্রেভেলারে যাত্রা করার সময়তে সন্ধানহীন হয়েছে মৌসুমী। বরপেটা রোডের 27নং রাষ্ট্রীয় ঘাইপথত সংঘটিত পথ দুর্ঘটনায় গুরুতরভাবে আহত হয়েছে ট্রাক চালক। আহত ট্রাক চালকজনক সংকটজনক অবস্থাত বরপেটা চিকিৎসা মহাবিদ্যালয়ত ভর্তি করা হয়েছে। গুয়াহাটী অভিমুখী এখন মালভর্তি ট্রাকত আন এখন মালভর্তি ট্রাকে পিছফালের খুন্দা মরাত আহত হয় চালকজন। নবকাত সংঘটিত হয়েছে এক দুর্ঘটনা, এক পথ দুর্ঘটনা যত গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে এগারী মহিলা। আহত মহিলাগীক সংকটজনক অবস্থা চিকিৎসালয়ত ভর্তি করা হয়েছে। দুর্ঘটনা সংঘটিত করে এখন রিজার্ভ বাহন। মুম্বাইত প্রতি নিশা বিধ্বংসী অগ্নিকাণ্ড, অগ্নিকাণ্ডত 7জন লোকের মৃত্যু হয়েছে, অগ্নিকাণ্ডত 31জন লোক আহত হয়েছে। গুড়েগাঁওয়ের এটা 8মহলীয় অট্টালিকাত অগ্নিকাণ্ড, অগ্নিকাণ্ডত 2জন লোকের অবস্থা সংকটজনক। ভারতের প্রধানমন্ত্রী মোদী এগারী জ্ঞানী মানুষ, মোদীর নেতৃত্বত ভারত উন্নয়নের দিকর বহুদূর আগবাড়ি গেছে। ভারতের প্রধানমন্ত্রীগী রুশ রাষ্ট্রপতি ভ্লাদিমির পুতিনের মুক্তি প্রশংসা, রাশিয়ার সংবাদ মাধ্যম আর টি নিউজে সম্প্রচার করেছে পুতিনের এই ভাষ্য। দুর্নীতি আর সাইবার ক্রাইম বিরোধী যুজত ভারতের অধিক সহযোগিতার আশা প্রকাশ করেছে পুতিনে। কেবল এয়াই নহয়, ভারতক রাষ্ট্রসংঘের নিরাপত্তা পরিষদের সদস্য অন্তর্ভুক্তির পোষকতা করেছে ভ্লাদিমির পুতিন। পুতিনে কলে, আমার সঙ্গে প্রধানমন্ত্রী মোদীর সঙ্গে একটা ভাল রাজনৈতিক সম্পর্ক আছে। মোদী এগারী জ্ঞানী মানুষ, 150 কোটির অধিক জনসংখ্যা, 7% অর্থনৈতিক বৃদ্ধিতে ভারত এখন শক্তিশালী দেশ, এখন বিশাল দেশ। নলবাড়ী টিহুত নবনির্মিত টিহু উন্নয়ন খণ্ডের স্থায়ী কার্যালয় ভবনের উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে মন্ত্রী রঞ্জিত কুমার দাস। রাজনীতিত আজমল কোনো ফ্যাক্টরে নহয় বলে সমালোচনা। ইফালে বিজেপি এরি কংগ্রেসলে যাব বিচরা সকলক দলটির আবর্জনা বলে মন্তব্য। গুৱাহাটীর চন্দ্রপ্রভা শইকীয়ানী ভবনত নাগরিক সমাজের সংবাদমেল, সংবাদমেল সম্বোধন করে রাজ্যসভার সাংসদ অজিত কুমার ভূঁইয়াই। সংবাদ মাধ্যমের বাক স্বাধীনতা রুদ্ধ করার বাবে বিজেপি সরকারের চেষ্টা চলার অভিযোগ অজিত কুমার ভূঁইয়াই। লোকসভা নির্বাচনত বিজেপি 11খন আসন দখল করাটা কনফার্ম বলে তেজপুরত মন্তব্য মন্ত্রী পীয়ূষ হাজরিকার। বিদ্যুৎ ফ্রি গ্যাস ফ্রি দিয়ার শপথে কংগ্রেসের কামত নাহে, সরকার আহিলেহে শপথ কামত আহিব। বিধানসভা নির্বাচনত 100ৰ অধিক আসন পাব বিজেপিয়ে। প্রাক্তন মন্ত্রী চন্দন ব্রহ্ম বিপিএফর প্রাথমিক সদস্য নহয় বলে মন্তব্য হাগ্রামা মহিলারী। বিপিএফর হয়ে কাম করবলে হলে পুনের নতুনকৈ দলত যোগদান করব লাগিব বলে বাক্সার বাগানপাড়া বিপিএফর যোগদান কার্যসূচীত এই মন্তব্য করে। গান্ধীবস্তি রেল আলির বিশাল এলাকাত সন্দেহযুক্ত লোকর অবাধ বেদখল, আর বেদখলের বাবে এলাকাটোত কৃত্রিম বানপানী সমস্যার মূল কারণ বলে অভিযোগ। সরকারে গান্ধীবস্তির এই বিশাল এলাকার অবাধ বেদখল কিয় উচ্ছেদ নকরে বলেও প্রশ্ন।
Rajya Prante Prante Zatator Namot Sorom Durbukraizor, Numoligor, Morongi, Moza, Horupotar Homose, Taluko, Niman, Bipagor, Pote, Bosor, Bosor, Zatator Ketro, Jatu Bugaise, Hoho, Luko, Consolis, Tong Rest of Hypotor, Bra, Fuloni Gapor, Janta Potsar Mazot, Brihot, Bihot, Pukuri Kotri, Gato, Sustipus. পুনৰ বহিৰাজ্যত সন্ধানহীন অসমৰ যুৱক কৰ্মসংস্থাপনৰ বাবে বহিৰাজ্যলৈ গৈ থকা অৱস্থাত সন্ধানহীন মৰাণৰ সমীপৰ বামুনবাৰী এক নং জামুগুৰি গাঁৱৰ ৰুবুল উৰা অন্ধ্ৰপ্ৰদেশৰ বিশাখাপট্টনমৰ ৰেল ষ্টেচনত নমাৰ কথা অৱগত কৰিছিল পৰিয়ালক তাৰ পিছৰে পৰা পৰিয়ালৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ আছে ৰুবুলৰ যুৱকজনৰ নিৰ্দেশ সন্দৰ্ভত পৰিয়ালৰ লোকে স্থানীয় আৰক্ষী চকীত লিখিতভাৱে অৱগত কৰিছে যদি বৰ্তমানলৈকে সন্ধান লাভ নাই কৰা Rastro Khaipot ne moron fat. Hathotri stomper Rastro Khaipot hor eketa sthanote durghotonat potito hoise trees tatkoi odhik bahon. Jorhatot sotait Hathotri stomper Rastro Khaipotot eketa sthanote 30 jon lok durghotonat potito hobologia hoise borokhonor majote bidhosto hoi pora Khaipotot itru pasot hituko durghotona songhotito hoy kalir dinot. Congresse dekhor mati ketia bhal paise. Congresse dekhor mati bhal napai babe dekhor janogonok mur mati mur dekh karjokusi pra atori thakibole koise bole Bhupen Bora samalochona Morhampur samasthi bidhan jitu kosam. Kampur Himalogurit mrito byaktir barshik dhormiyo mehfil or namot utsob storot DJ bojay aslil nitto korar obhijog. Himalogurit Basiruddin namor lokjonor ghorot onushtito hoisil onusthan somohiya porikha choli thoka somoyot nikha duporoleke utsob storot DJ bojoa karjo birodhita raisor. অনুষ্ঠান বন্ধ কৰিবলৈ যোৱাৰ বাবে গৃহস্থ ৰাইজৰ বিৰুদ্ধে আৰক্ষী থানাত মারপিট আৰু ধন লুটপাটৰ গোচৰ দিলে আনকি এটা পৰ্টেল চেনেলত তালিবানী আক্ৰমণ হোৱা বুলিও বাতৰি পৰিৱেশন কৰে গৃহস্থ বছিৰুদ্দিন তাৰ পিছতে জামুৰ খাই উঠিছে হিমলগুৰি ৰাইজ কেন্টিন চলাই নিজৰ উপাৰ্জনৰ পথ উলিয়াইছে এগৰাকী শিক্ষিত যুৱতীয়ে ভাতৃ আৰু ভগ্নীয়ে ধেমাজি জিলাৰ গোগামুখস্থিত মিছন স্বায়ত্ত শাসিত পৰিষদৰ সচিবালয় চৌহদত ৰীণা দলে পেনিজা দলে আৰু ভাতৃয়ে মিলি কেন্টিন চলাই কৰিছে উপাৰ্জন গোৱালপাৰা দহিকটা ৰাজাপাৰা অঞ্চলৰ সনপৰি ৰোল কিবা হ বিঘা কৃষি ভূমি প্ৰায় 20 বছৰ ধৰি খেতি কৰিব পৰা নাই অঞ্চলবাসীয়ে বনৰীয়া হাতীৰ উপদ্ৰৱৰ বাবে কৃষি এৰি দিছে অঞ্চলবাসীয়ে শিক্ষানুষ্ঠানক লৈ সাংসদ বদৰুদ্দিন আজমলৰ ৰাজনীতি আধাৰশিলা স্থাপন কৰা পাঁচটা বছৰ সম্পন্ন নহল গোৱালপাৰা মহাবিদ্যালয়ৰ এক কোটি টকীয়া ছায়েন্স লেবৰেটৰী শিক্ষানুষ্ঠানক লৈ ৰাজনীতি নকৰিবলৈ আজমলক কঠোৰ সকীয়নী প্ৰদান কৰিছে শিক্ষাৰ্থীসকলে গপুৰ জাকৈ নামৰ ৰেষ্টুৰেণ্টৰ সত্তাধিকাৰী ৰুদ্ৰ সাগৰে দেখুৱালে মহান উপভোগতা গপুৰ কনকলতা অসামৰিক চিকিৎসালয়ত প্ৰায় শতাধিক ৰোগীক লঘু আহাৰ বিতৰণ কৰে ৰেষ্টুৰেণ্টৰ আৰম্ভণিৰ দিনটোতে ৰেষ্টুৰেণ্টখনৰ সত্তাধিকাৰীৰ এই পদক্ষেপ শলাগ লৈছে ৰাইজ গপুৰৰ ছয়দুৱাৰ মহাবিদ্যালয় প্ৰাংগণত শ্ৰীমন্ত শংকৰদেৱ সংঘই অনুষ্ঠিত কৰিছে উত্তৰ পূৰ্বাঞ্চলীয় সাংস্কৃতিক সমন্বয় সমাৰোহ থলুৱা সামগ্ৰীৰে নিৰ্মাণ কৰি উলিয়াইছে মূল মণ্ডপ তোৰণ হৰিনামৰ ধ্বনিৰে মুখৰিত সমগ্ৰ পৰিৱেশ নগদ ধন হৈতে প্ৰেমিকৰ মাৰুতি গাড়ীত উঠাই পলাই উঠি পলাই গল নবুৱাৰী থানাত এজাহাৰ দিলে স্বামীয়ে হাজুদামপুৰৰ মুল্লাছবাৰ মন্তুৱালীৰ পতি সোণোৱাৰা বেগম সুবুৰীয়া লাডেন নামৰ এজন যুৱকৰ সৈতে পলাই যোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে অসম কাৰ্বি আংলং জিলাত বনৰীয়া হাতীৰ উপদ্ৰৱ ফেলাংপি আৰু লালুং গাঁৱত হাতীয়ে ভাঙি দস্তস কৰিছে দুটাকৈ পৰিয়ালৰ ঘৰ ইফালে অঞ্চলটোত অব্যাহত থকা বনৰীয়া হাতীৰ উপদ্ৰৱ ৰোধত বন বিভাগ ব্যৰ্থ হোৱাৰ অভিযোগ নমাইলৰ CRPF কেম্পত মহিলা CRPF জোৱানৰ বাইক অভিযান 2023ৰ আৰম্ভ দুদিনীয়াকৈ আয়োজিত এই বাইক ৰেলীৰ ফ্লেগ অফ কৰে মন্ত্ৰী নন্দিতা গাৰ্লছাই ৰেলীত শ্ৰীনগৰ শ্বিলং আৰু কন্যাকুমাৰী তিনিটা মহিলা বাইকাৰ্ছ দলে অংশগ্ৰহণ কৰে মাজুলীৰ নামনি অংশত খেৰকটীয়া নদীৰ ব্যাপক খহনীয়া কাঞ্চন গছৰ ডাল ৰোপণৰ বৃহত্তৰ নামনি অঞ্চলৰ খহনীয়া প্ৰতিৰোধৰ চেষ্টা বিবেকানন্দ ফাউণ্ডেশ্যনৰ উদ্যোগত আৰু বিবেকানন্দ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী শিক্ষক তথা অভিভাৱকৰ খহনীয়া প্ৰতিৰোধৰ চেষ্টা ঠিকাজুলি সমষ্টিৰ বিধায়ক গণেশ লিম্বুৱে কৰিলে প্ৰথমটো আঁচনি উদ্বোধন সমষ্টি পুনৰ নিৰ্ধাৰণে সলনি কৰিলে ঠিকাজুলি সমষ্টিৰ সীমা ইয়াৰ পিছতে বৰচলা সমষ্টিত অন্তৰ্ভুক্ত হোৱা ঠিকাজুলিৰ অঞ্চলসমূহত সক্ৰিয় হৈ পৰিছে বৰচলাৰ বিধায়ক গণেশ লিম্বু বাক্সাৰ দহগৰাকী উদীয়মান যুৱকৰ ব্যতিক্ৰমী পদক্ষেপ নেমুটেঙাৰ জুচ প্ৰস্তুত কৰি দেখুৱাইছে স্বাৱলম্বিতাৰ নিদৰ্শন ইতিমধ্যে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ লগতে বহিৰাজ্যলৈ ৰপ্তানি কৰিছে নেমুটেঙাৰ এই জুচ গুৱাহাটীত ভয়াবহ ৰূপ ধাৰণ কৰিছে কৃত্ৰিমভাৱে নেৰানেপেৰা বৰষুণৰ ফলত প্লাবিত হৈছে নন অঞ্চল মধুপুৰ কটাবজাৰ ৰঢলা অভয়পুৰ ৰুদ্ৰেশ্বৰ আদি অঞ্চলত ঘৰ দুৱাৰ জলমগ্ন হৈ পৰিছে আহোম ৰাজত্বকালতে নিৰ্মাণ কৰা ঐতিহাসিক নামদাং শিলৰ সাঁকো বৰ্তমান সংকটৰ গৰাহত সংৰক্ষণ আৰু পৰিচৰ্যাৰ অভাৱত নামদাং শিলৰ সাঁকো আৱৰি ধৰিছে গছ লতাই এপছৰ প্ৰতিবাদত পুনৰ উত্তাল বড়োলেন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য লাইশ্ৰাম লাডু সিঙৰ বিৰুদ্ধে ইউ জি চিলৈ পত্ৰ প্ৰেৰণৰ লগতে ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব এপছু বিশ্ববিদ্যালয়খনৰ মুখ্য প্ৰৱেশদ্বাৰত প্ৰতিবাদ সাব্যস্ত ছাত্ৰ সংগঠনটো
কেমেরা সম্মুখত হুক হুকাই কান্দিছে এগৰাকী সহ্যগত ব্যক্তিয়ে পত্নীয়েও কান্দি কান্দি হাত জোৰ কৰি বিচাৰিছে চিকিৎসাৰ বাবে সহায় যোৱা মাৰ্চ মাহৰ পৰা সহ্যগত হৈ আছে হুমতাই ঢেকিয়ালৰ প্ৰণৱ শইকীয়া নামৰ লোকজন স্বামীৰ চিকিৎসাৰ বাবে সহায়ৰ আহ্বান তিনিদিনীয়াকৈ উদযাপন গোলাঘাট জিলা প্ৰতিষ্ঠা দিৱস বৃহস্পতিবাৰৰ পৰা সমগ্ৰ গোলাঘাট জিলাত ৰূপায়ণ কৰা হৈছে বিভিন্ন কাৰ্যসূচী শুকুৰবাৰে পুৱা বোকাখাটত উলিওৱা হয় এক বাইক ৰেলী বোকাখাট মহকুমা প্ৰশাসনে আয়োজন কৰে বাইক ৰেলী চতিয়া সমষ্টিৰ অন্তৰ্গত উত্তৰ মুৰহাদল গাঁও পঞ্চায়তৰ মৰিখুটিত মোৰ মাটি মোৰ দেশ কাৰ্যসূচী শুভাৰম্ভ কৰে জিলা আয়ুক্ত দেৱকুমাৰ মিশ্ৰই প্ৰতিগৰাকী লোকৰ অংশগ্ৰহণৰ উদ্দেশ্যে প্ৰতিটো পৰিয়ালৰ পৰা সংগ্ৰহ কৰা হয় ভূমি বাক্সাত অব্যাহত আছে অঙ্গনবাড়ী কৰ্মী সহায়িকাৰ অসহযোগ কাৰ্যসূচী বিভিন্ন দাবীৰ সমৰ্থনত বিগত তিনি অক্টোবৰৰ পৰা অসহযোগ কাৰ্যসূচী ৰূপায়ণ কৰিছে কৰ্মী সহায়িকাসকলে যিমান কংগ্ৰেছী মন্ত্ৰী বিধায়ক আছিলে সকলোৱে হিমন্ত বিশ্ব শৰ্মাৰ লগত মিলি বিজেপিৰ এজেণ্ট হিচাপে কাম কৰি আছে কংগ্ৰেছৰ প্ৰত্যেকগৰাকী বিধায়ক নেতাই বিজেপিৰ এজেণ্ট হিচাপে কাম কৰি আছে বঙাইগাঁৱত মন্তব্য কৰিছে সাংসদ বদৰুদ্দিন আজমলে 15 দিনে নগাৰ হস্তক্ষেপত অসমৰ ভূমিত বন্ধ হৈ থাকিল উন্নয়নমূলক কাম মৌন হৈ আছে গোলাঘাট জিলা প্ৰশাসন মেৰাপানীৰ নৱগড়ৰ মাজমজিয়াত নিৰ্মাণ হৈ থকা জাম্পিং গ্ৰাউণ্ড আৰু মেৰা নৈৰ জিঅ' বেগৰ কাম বন্ধ কৰিলে নাগালেণ্ড প্ৰশাসনে বৰহুলা সামূহিক চিকিৎসালয়ত এম্বুলেন্স সেৱা মুকলি কৰে সাংসদ তপন কুমাৰ গগৈ নুমলীগড় শোধনাগাৰ লিমিটেডৰ সামাজিক দায়বদ্ধতা বিভাগৰ সৌজন্যত প্ৰদান কৰা হয় এই এম্বুলেন্স সেৱা অসমৰ শুভ্ৰতা আনিছে শৰতৰ বতৰা শেৱালিৰ দলিছে হাত বাউদি মাতিছে ঋতুৰাণী ৰঙাপাৰাৰ নৈ পাৰত এতিয়া ফুলিছে কহুৱা কহুৱাই ধৰালৈ আনিছে শৰতৰ বতৰা পাঞ্জাবাৰীত অৱস্থিত কলাক্ষেত্ৰৰ নীলমণি ফুকন প্ৰেক্ষাগৃহত তিনিদিনীয়াকৈ অনুষ্ঠিত শাৰদী মেলা 23 ত্ৰিশটা বিভিন্ন ব্ৰেণ্ডৰ সামগ্ৰী উপলব্ধ হ'ব এই মেলাত হেণ্ডলুম হেণ্ডিকেপ হোম ডেকৰ সামগ্ৰী উপলব্ধ হ'ব এই মেলাত এছিয়ান গেমছৰ ক্ৰিকেটৰ ফাইনেলত ভাৰত বাংলাদেশৰ বিৰুদ্ধে ভাৰতৰ জয়লাভ ছেমি ফাইনেলত 9 উইকেটৰ জয়লাভ ভাৰতৰ বাংলাদেশে বান্ধি দিছিল 97 ৰানৰ লক্ষ্য 1 উইকেট হেৰুৱাই নিৰ্ধাৰিত লক্ষ্যত উপনীত ভাৰত 9 অভাৰ 2 বলতে ভাৰতৰ জয়লাভ তিলক বাৰ্মাৰ অৰ্ধশতকীয় ইনিংছ বিশ্বকাপৰ প্ৰথম খেলত জয়ী হৈছে কিৱি বাহিনী নিউজিলেণ্ডৰ হাতত বিধ্বস্ত ইংলেণ্ড 9 উইকেটত পৰাস্ত ইংলেণ্ডৰ ক্ৰিকেট দল ইংলেণ্ডে 283 ৰানৰ টাৰ্গেট দিছিল নিউজিলেণ্ডক 37 অভাৰতে বিজয়ৰ লক্ষ্যত উপনীত হয় নিউজিলেণ্ড 6টা উইকেট হেৰুৱাই লক্ষ্যত উপনীত কিৱি বাহিনী দেৱন কনভীৰ সংগ্ৰহ কৰে 151 ৰান ৰশীন ৰবীন্দ্ৰই সংগ্ৰহ কৰে 123 ৰান আহমেদাবাদত নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত হৈছিল উদ্বোধনী মেচ টছত জিকি প্ৰথমে ফিল্ডিঙৰ সিদ্ধান্ত লৈছিল নিউজিলেণ্ডে 8 অক্টোবৰত ICC বিশ্বকাপৰ প্ৰথমখন খেলত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে খেলপথাৰত নামিব টীম ইণ্ডিয়া চেন্নাইৰ এম এ চিদাম্বৰম ষ্টেডিয়ামত হ'বলগীয়া খেলখনক লৈ উৎকণ্ঠিত ভাৰতৰ ক্ৰিকেট প্ৰেমী এইবাৰ ICC বিশ্বকাপত যুঁজত নামিছে মুঠ 10টা দল আফগানিস্তান অষ্ট্ৰেলিয়া বাংলাদেশ ইংলেণ্ড ভাৰত নেডাৰলেণ্ড নিউজিলেণ্ড পাকিস্তান দক্ষিণ আফ্ৰিকা আৰু শ্ৰীলংকা ভাৰতৰ 10খন ষ্টেডিয়ামত অনুষ্ঠিত হ'ব খেল 19 নৱেম্বৰলৈকে হ'বলগীয়া ICC বিশ্বকাপক লৈ উৎকণ্ঠিত বিশ্ব ক্ৰিকেট প্ৰেমী অভিৰাজ্যত জিলিকিল অসম সন্তান কাৰাটে প্ৰতিযোগিতাত সোণৰ পদক অৰ্জন জাগৰুদৰ আকাশ আচাৰ্য কোচবিহাৰ জিলা কাৰাটে ডু এছ'চিয়েচনৰ উদ্যোগত 1 অক্টোবৰত অনুষ্ঠিত হৈছিল খেলখন ইউক্ৰেইনত পুনৰ ৰাছিয়াৰ আক্ৰমণ খাৰ্কিভৰ আৱাসিক এলেকাত কৰা ড্ৰোন আক্ৰমণত এটি 10 বছৰীয়া শিশুৰ মৃত্যু হৈছে আনহাতে 26 জন আহত হোৱাৰ খবৰ দিছে ৰাজ্যখনে আৰু ইয়াৰ সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ মোৰ মাতৃ